দৌড়ে না থাকে, দৌড়বে তো, দৌড়বে না, দৌড়বে না থাকে। আইসা এটা বজা, এটা ফিনিশ দিছো মই। মাইছ নেকি? আৰু অপজিটৰ পৰা আহিছে 3 নম্বৰ কোন ভাই? অ এইটো এটা পিছফালে বাহিৰত আছে, পিছফালে পৰা ঘূৰি আহিছে ন? মই বাহিৰত লালো সেইকাৰণে মই বেক আহিছো দেই। কোনোবা এটা আহিছে, মই এফালে বাহিৰত ঘূৰি আহিছো। তই নাথাকিবি, চেপাৰেট হৈছো আমি। এফালে পাৰিলে বেলেগ লাগিছে, এফালে মোৰ মোৰ জেগা লাগিছে। ৰ মোৰ ওচৰত দুটা আছে মানে। এটা নকল দে, ফিনিশ ফিনিশ। চালি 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 চালি, মই আহি পাইছিলো সি তাক দিব। টিমেট আছে, তাতে আছে নেকি? আৰু এটা পিছফালৰ পৰা আহিছে। ইফালে আছে ন একদম? ক'ত আছে মাৰত? এই ওপৰত আছে, টেৰেছৰ ওপৰত আছে। কেচিনো, কেচিনো টেৰেছ খতম চালিয়া। চাবি দেই, নমৰিবি, মই তাক দিগদাৰ কৰি থাকিম। অকে মই কাউকে ক্লোজ গৈ আছো। মাৰ্কটো আপডেট কৰচোন তাৰ। মই দেখা নাই, মই এনেই গুলি মাৰি আছো। মজা It was not you, brother. Toh be careful de, be careful. Kota sa mora dekhana de. Ye dekha das. Hey, ulale, ulale. Knocked. Oh yeah. মই খালি পিক নলওঁ দে। এই স্মক দিছে, মই কৈছো ৰিলোকেট কৰো বুলি, তই দেখিছ ই শ্বটটো নাই বুলি, আৰু তোক নক কৰিছে বুলি ভাবিছ নে? মই বেক গৈছিলে, মই ঘৰত লৈ গৈছো, মই ওপৰলৈ উঠিছ, মই পিছত লাগে, পিছত লাগি মই বাহিৰত আছো খালি। বা ভিতৰত সোমা, ভিতৰত সোমা, বাহিৰত মই খালি হিল কৰিছো দে। মজা
এওটি আমাক স্পট কৰা নাই মোৰ সৰতে পাটেছ উৎপাটেছ মোৰ সৰতে তুক দেখা তই মাৰ্ক কৰ পাঠাটো আছে না এ দে আ মাক আ চাল দে চাল দে কোনটো পাঠৰ ওকে দেখা পালো এটো মই যত নেট যত কৰিব তা তা পার্টনার আছে খালে পাৰানো জুই খালে তাতে আছে নি পার্টনার না না ইয়াতে এটো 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 এরো মা মুমা চার্জ দাও চার্জ দাও মই চার্জ দি আছো চার্জ দি আছো তা আগো পা তা আগো পাঠাটো দে তই মাৰছ মা মই মই হেৰি কৰ মলি মই অলপ এডভান্স কৰিছো আচ্ছা লিয়া